Suka, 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 suka. Mana? Ha, বন্ধু অকল আজি ভিডিঅ'টো এটা মানে গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো চাব চাব মানে একদম দৰকাৰী ভিডিঅ' মানে পুৰা পুৰা মানে আমাৰ এতিয়া অসমলৈ আহি আছে, ভাইৰাছ পুৰা বাঢ়িছে একদম সৰহকৈ। গতিকে ভিডিঅ'টো মানে সকলোকে চাব, গোটেইখিনি কথা ক'ম আপোনালোকক। তাৰ আগতে গাড়ীখন ঠেলি আছোঁ, ফাৰ্মখন ষ্টাৰ্ট হোৱা নাই মানে, এখনে মানে বেটেৰী কালি চাৰ্জ দি লগালোহি, তাৰপৰা তেলটো আজি ভৰালোঁ কাৰণে হয়তো ষ্টাৰ্ট নাই হোৱা নেকি। ঠেলিলোঁ কিন্তু অকণমান ষ্টাৰ্ট হোৱা নাই, ভাবিলোঁ গাড়ী বিশ্বকৰ্মাৰ আগত বোলো ফাৰ্মখন অকণমান ঠিক কৰোঁ, কিন্তু নাই ষ্টাৰ্ট হোৱা নাই। এয়া আমাৰ দায়ে ঠেলি আছে, সেইপিনে আমাৰ মাজু আহিছিলে, এয়া আমাৰ আইতা কোনফালে যায় এটা ফুৰিবলৈ যায়, তামোল খাইগৈ, অঁ তামোলৰ জুতি ল'বলৈ যায় এটাই, অঁ এই ঠেলিব লাগিব ৰ আকৌ লগাও লগাও কি হ'ল কোনোবাই পকাত ষ্টাৰ্টটো লৈ লয়, অঁ এই বহুত দিন মানে তেল চেল নাইকিয়া হৈছিলে গাড়ীখন, এই তাৰপিছত তেলৰ টেংকিটো অকণ মুখনিখন ঢিলা কাৰণে তেলটো শুকাই শুকাই যায়, তাৰপিছতে যেনিবা এতিয়া আজি ষ্টাৰ্ট মানে কেতিয়াবা মন গ'লেহে ঠিক কৰা হয়, এনেকুৱা হয় মানে তেনেকৈয়ে থাকে, ইখন আছে যে ভাগৰ লাগি যায়গৈ। মোৰ মেজিকখন কেতিয়াবা বেয়া হ'লে এনেকুৱা হয়, মেজিকখন ঠেলিবলৈ বেছি বেয়া, ভাংখনটো অকণ ঠেলিবলৈ ভালেই পাতল গাড়ী, মেজিকখন পুৰা গেধা হৈ যায়, ভাগৰ লাগিলে নে ভাত ভাত খাইছিল নে তাৰপিছতে এইটো চাওক, আমাৰ এইটো দিছিলে একদম মানে গাঁৱত দিছিলে এনেকুৱা চ'লাৰ লাইট দিছিলে, কেইটা আঠটামান দিছিলে, আঠটামান দিছিলে, কিন্তু তাৰপিছতে আমাৰ লাহে লাহে মানে কেইদিনমান চলিলে এইটো বেয়া হৈ থাকিলে এইটো চাওক। তাৰপৰা আমি আমাৰ ৰাজুদাই মই মানে লাগি লাগি মানে বেটেৰী পানীও বদলালোঁ, পানীও ভৰালোঁ, চব টেষ্ট কৰিলোঁ, নাই কেতিয়াবা জ্বলে কেতিয়াবা নুমায়, তাৰপিছত একেবাৰে মানে নজ্বলাই হৈ থাকিলে। তাৰপৰা আজি আকৌ এতিয়া আমাৰ ইয়াৰ মেকানিক লাগি আছে, দায়ে মানে আকৌ চাইছে মানে ঠিক কৰিব পৰা হ'ব নি, এইটো চাওক মানে এইবিলাক কাম নাই, এইটো দেখিছে নাই, এইবোৰ একদম মানে অথনিকীয়া বস্তু, এইবোৰ মানে দিলে দুটামানহে ভাল হৈ আছেগৈ গাঁৱত, কিন্তু এইবোৰ চব বেয়া, বেটেৰীটো এইটোত বেটেৰীটো তলত থাকে, এই আজিকালি যিবিলাক দিছে কিন্তু সেইবিলাকৰ বেটেৰীটো ওপৰত থাকে নেকি, হয় নাই বেটেৰী থাকে নাই, অঁ একদম ওপৰত থাকে, সেইবিলাক ভাল মানে পূৰা জ্বলি থাকে, আমাৰ সেই লালিমচিকাত দিছে ৰাস্তা দাঁতি তেনেকৈ কেইটামান পূৰা জ্বলি থাকে, কিন্তু আমাৰ এইকেইটা কাম নাই, এইকেইটা বেয়া, আজি কেইবছৰ দুবছৰ হ'ল নাই বাৰু, দুবছৰ তিনিবছৰ তিনিবছৰমান হ'ল নেকি, হয় নাই নাই অনাৰ পিছতে মানে কেইদিনমানৰ পাছতে বেয়া হৈ থাকিলে, খুব বেছি আপোনাৰ কেইমাহমানহে জ্বলিলে, তাৰপিছৰ পৰা একদম নজ্বলাই হৈ থাকিলে। অকল আপোনালোকক যে মই কৈছিলোঁ যে ভাইৰাছ এটা আহি আছে, বৰ মাৰাত্মক ভাইৰাছ, মানে ভাইৰাছটো আগতে মানে এই যিটো ভাইৰাছ, এই ভাইৰাছটো আগতে জীৱ জন্তুৰ দেহত পোৱা গৈছিলে, নিপা ভাইৰাছ নাম হয়তো শুনিছে আপোনালোকে, কিন্তু এতিয়া সাৱধান হ'ব হ'ল, নিপা ভাইৰাছৰ ফলত মানে কি কি হ'ব পাৰে, এতিয়া কেৰেলাত মানে কেইজনমান লোকৰ মৃত্যু হৈছে, মৃত্যু হোৱা মানে কি বুলি কয় আক্ৰান্ত হৈছে, মৃত্যু হোৱা নাই তেওঁলোকক মানে, কিন্তু এই ভাইৰাছত আক্ৰান্ত হ'লে মানে কোনো ধৰণৰ মানে আপোনাৰ ভেকচিন নাই, কোনো ধৰণৰ প্ৰতিষেধক ইয়াৰ মানে ওলোৱা নাই বৈজ্ঞানিকসকলে কৈছে, আৰু ইয়াৰ ফলত মানে কি কি ধৰণৰ মানে অসুখ হ'ব পাৰে, কেনেকুৱা ধৰণৰ মানে আৰম্ভণি মানে কি কি লক্ষণে দেখা দিয়ে, সেইখিনি হৈছে চাহ প্ৰশ্বাসত আপোনাৰ উশাহ নিশাহত কষ্ট হ'ব, কাঁহ আৰু ডিঙি চৰচনি হ'ব, আপোনাৰ প্ৰচণ্ড মূৰৰ বিষ হ'ব, তাৰপিছতে হ'ব আপোনাৰ ডায়েৰিয়া, বমি, গাৰ বিষ আৰু অত্যন্ত দুৰ্বলতা অনুভৱ হ'ব, কিন্তু এইবিলাকৰ পৰা আপোনালোকে মানে এনেই সাধাৰণ চিকিৎসা বুলি মানে অকল এইটোৱে আছে, আপোনালোকে যদি তেনেকুৱা লক্ষণে দেখা দিয়ে আপোনালোকে খুব পানী খাব লাগিব, তাৰপিছতে জিৰণি ল'ব লাগিব, এনেকুৱাবিলাক আৰু, কিন্তু আপোনালোকে মানে আৰু কিহৰ পৰা মানে এইখিনি বস্তু মানে ভাইৰাছটো বিয়পে, এই বিয়পাৰ কাৰণখিনি মই আপোনালোকক কৈ দিছোঁ, আপোনালোকে সাৱধান হ'ব, কাৰণ সাৱধানী মন নাই বুলি কথা আছে, সেইবাবে ভিডিঅ'টো বনাইছোঁ, বাদুলি, গাহৰি, কুকুৰ নাইবা গৰুৰ পৰা মানুহলৈ বিয়পিব পাৰে, মানে এই চাৰিটা প্ৰাণীৰ পৰা মানে জন্তুৰ পৰা, বাদুলি, গাহৰি, কুকুৰ নাইবা গৰুৰ পৰা মানুহলৈ বিয়পিব পাৰে নিপা ভাইৰাছ, গতিকে সাৱধান হওক বন্ধুসকল, কাৰণ ইয়াৰ যিহেতু কোনো ধৰণৰ প্ৰতিষেধক নাই, ভেকচিন নাই, গতিকে পৰাপক্ষত কুকুৰৰ পৰা হওক, বাদুলি চাদুলি ৰাতি আহে, কিন্তু এই বাদুলিটোৰ কথা নকওঁ, কুকুৰ আপোনালোকে গাহৰিৰ পৰা অকণমান বেছি ভয় থাকে গাহৰি, তাৰপিছতে আপোনাৰ গৰুৰ পৰাও সাৱধান হ'বলৈ কৈছে, গতিকে সাৱধান হওক যাতে সুস্থ হৈ থাকে, কাৰণ লাহে লাহে যদি কৰোনা ভাইৰাছৰ গতে যদি এই ভাইৰাছটো যদি বিয়পিবলৈ হয় আমাৰ অসমলৈ যদি আহি বিয়পিবলৈ হয়, কিন্তু বহুত ডাঙৰ এইটো এটা মানে ভাইৰাছ, গোটেই দিগদাৰ হ'ব, গোটেই অসমবাসী প্ৰব্লেমত ফচি যাব যদি এনেকুৱা এটা ভাইৰাছ যদি হ'বলৈ হয়, বেছিকৈ যদি খৰকৈ যদি বিয়পিবলৈ হয় তেতিয়াহ'লে কিমান ডাঙৰ এইটো এটা কাণ্ড হ'ব আপোনালোকে ভাবি চাওক এবাৰ, গতিকে আগতীয়াকৈ সাৱধান হওক, মই সেইবাবে ভিডিঅ'টো বনাইছোঁ, কাৰণ মই ফেচবুকত পাইছিলোঁ, নিউজত নিউজ চেনেলত পাইছিলোঁ বাবে ভাবিলোঁ লগালগ বনাই দিওঁ, গতিকে বেলেগ একো ট্ৰিটমেণ্ট নাই, আছে অকল মাত্ৰ আপোনালোকৰ যদি লক্ষণে দেখা দিয়ে জিৰণি ল'ব পাৰিব, অধিক পানী খাবলৈ কৈছে, সেইখিনিয়ে, গতিকে
সাৱধান হওক। এতিয়ালৈকে 3-4 জনমান মানুহ আক্ৰান্ত হৈছে বোলে কেৰেলাত, গতিকে ইয়াৰ কোনো ভেকচিন নাই, সেইকেইজনকো যাতে ভগৱানে ৰক্ষা কৰে আৰু সেইটোৱে ক'ম, যিহেতু প্ৰতিষেধক নাই, ভেকচিন নাই। গতিকে ভিডিঅ'টো ইমানেই আছিলে বন্ধুসকল, আৰু এইডোখৰ দেখিছে নাই, উলিয়াই মেলি থৈছোঁ এতিয়ালৈকে মানে ভালকৈ হেৰি কৰিবগৈ পৰা নাই, সেইটো আৰু মাটিটো মানে অলপ ভাঙিব লাগিব, গুড়া কৰিব লাগিব, তেতিয়াহে হ'ব। তাৰপিছতে আকৌ 4 ৰাউণ্ডটো জেমুৱাই দিওঁ নে টিং লগাম লগাম, টিং ধেৰ আছে, সেইখিনি আৰু শুকুবাই মানে চেতিয়াম বুলি ভাবিছোঁ। শুকুবাই আমাৰ ইয়াৰ লগত বজাৰ এখন বহে সাপ্তাহিক বজাৰ, গতিকে গুটি চুটি আনি মানে চেতিয়াম বুলি ভাবিছোঁ আৰু কি কি দিওঁ ভাবি আছোঁ। গতিকে ইমানে আছিলে ভিডিঅ'টো, বন্ধুসকল ভালে থাকক, কুশলে থাকক, আপোনালোক সকলো সুস্থ থাকক, জয় অসম, বাই বাই।